নবকান্ত বৰুৱাৰ কবিতা পলক, আবৃত্তিকাৰ সৈয়দ আফতাব হোসেন। পলাখৰ জুই নুমালেতিয়া হালাৰ চতিয়ন বনত মানৰ দিনৰ অতীত বহাগৰ ধুমুহা কিমান সপোন কৰি গ'ল তাৰ কোনে ৰাখে খুটিয়া। কলং কপিলি দিজুৰ পাৰত ককা দেউতাৰ হাৰ বুঢ়ীয়াই তাৰ কলিচাৰি গছে বন নহৰুৰ ফুল। ডাৱৰে কি ক'লে দিয়া আৰু দিয়া নিশেষ কৈ দিয়া, আলিৰ কাণত গছপুলি ৰোৱা এটা হাইস্কুল খোলা, পথিকে প্ৰিয় আছে সদায় বাটত কাঢ়া দুটা সুমনীয়া, উৰুখা পানীয়ে উটাই নিয়ক মৰা মকৰাৰ খোলা, আমাৰ পলখে হাৰুৱা কৰক কলমৰ দুয়ো কোল। আমাৰ নাতিৰ নতুন নাঙলৰ হিৰলুত আমি হাৰ পাম, সিহঁতে পৰিব আমাৰ জীৱাশ্মত জাতিস্মৰৰ হাঁহি উঠা সাধু, সপোন অন্ধ জীগলিত আমি থাকোঁ তাৰে নয়নাজলিত সিহঁতৰ ভৱিষ্যত।